নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ ত' বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অহা তেৰ জুলাই তাৰিখে অনুষ্ঠিত হ'ব লগা ডি এল এড পি টি এক্সামৰ বাবে সহায়ক হোৱাকৈ অসমীয়া ব্যাকৰণৰ আৰু কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিবলৈ ওলাইছোঁ তো ইয়াৰ আগতেও আমি আছামিজ গ্ৰামাৰ বা ছ'চিয়েল ষ্টাডিজ মেথছ ৰিজনিং বাকী চিলেবাছৰ সকলোবিলাক ভিডিঅ' আমি চেপাৰেট ছেপাৰেটকৈ আপলোড কৰিছোঁ যদি আপোনালোকে আগৰ ভিডিঅ'বোৰ চোৱা নাই ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা চাই ল'ব পাৰিব আৰু এটা কথা আপোনালোকক ইয়াতে জনাই থওঁ যিহেতু আপোনালোকৰ একজামটো তেৰ জুলাই তাৰিখে নষ্ট হ'ব চ' এতিয়া কিন্তু আপোনালোকৰ হাতত একমাহ সময়ো নাই ছ' এইকেইদিনত আপোনালোকে যিমান পাৰে কষ্ট কৰক আৰু গোটেই চিলেবাছটো আপোনালোকে কভাৰ কৰিবলৈ চেষ্টা কৰক অলৰেডি বহুতৰে আধা দি প্ৰিপেৰেশ্যন হৈ গৈছেগৈ চ' আপোনালোকে যদি এতিয়াও আমাৰ পৰা ইম্পৰ্টেণ্ট পি ডি এফখিনি লোৱা নাই ঠিক আছে বহুতে অলৰেডি লৈ লৈছে আৰু প্ৰিপেৰেচন ওলাই গৈছে তো যদি এতিয়ালৈকে আপোনালোকে আমাৰ পৰা পি ডি এফখিনি লোৱা নাই তেনেহ'লে আমাক এই নম্বৰটোত হোৱাটছআপত মেছেজ কৰিব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এই নাম্বাৰটোত আমাক হোৱাটছআপত মেছেজ কৰি জনাই দিব যে ডি এল এটৰ সম্পূৰ্ণ ছাবজেক্টৰ নোটছখিনি লাগে আছামিছত লাগিলে আছামিছত বা ইংৰাজীত লাগিলে ইংৰাজীত পাই যাবগৈ ত' কেৱল নাইণ্টি নাইনত আমি আপোনালোকক গোটেইখিনি ছাবজেক্টৰ নোটছ দি দিম ঠিক আছে সম্পূৰ্ণ ছিলেবাছৰ নোটছ আপোনালোকে কেৱল নাইণ্টি নাইনত পাই যাবগৈ চ' যদি আপোনালোকে ভাবে যে আৰু ভালদৰে আমি প্ৰিপেৰেশ্যন কৰিম নোটছ পঢ়ি কিতাপৰ দৰে চ' যদি আপোনালোকে কিতাপ লোৱা নাই একদম ছেইম কিতাপৰ দৰে আপোনালোকে এইখিনি পঢ়ি থাকিব পাৰিব চ' বেছি দেৰি নকৰোঁ এতিয়া আমি কুৱেশ্যনখিনি ষ্টাৰ্ট কৰোঁ ত' প্ৰথম কুৱেশ্যনটো কি দিছে চাওক কৰ্টাকাৰকত কি বিভক্তি লগ লাগে ঠিক আছে এইটো বিভক্তি হ'ব লাগিছিলে কৰ্টাকাৰকত কি বিভক্তি লগ লাগে আমাক সুধিছে চ' এইটো চতুৰ্থী বিভক্তি হ'ব নে প্ৰথমা বিভক্তি হ'ব নে দ্বিতীয় বিভক্তি হ'ব নে পঞ্চমী হ'ব ত' এইটো মনত ৰাখি থ'ব এইটো অপশ্যন বিটো হ'ব কাৰেক প্ৰথমা কৰ্টাকাৰকত প্ৰথম বিভক্তি লগ লাগে নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো কৰ্টাকাৰকৰ প্ৰথম বিভক্তিৰ চিন ঠিক আছে কৰ্টাকাৰকৰ প্ৰথম বিভক্তিৰ চিন কোনটো হয় তই তৈ যাব অপশ্যন এ হসী ঠিক আছে মনত ৰাখি থ'ব হৰ্চয়ীটো হৈছে কৰ্টাকাৰকৰ প্ৰথম বিভক্তিৰ চিন নেক্সট কুৱেশ্যনটো হৈছে অধিকৰণ কাৰকত কি বিভক্তিযুক্ত হয় ঠিক আছে অধিকৰণ কাৰকত কি বিভক্তিযুক্ত হয় ত' এইটো যদি সোধে এইটো হ'ব অপশ্যন চি সপ্তমী বিভক্তিযুক্ত হয় নেক্সট কুৱেশ্যনটো হৈছে অপাদানকাৰকত পঞ্চমী বিভক্তি বযুক্ত হ'লে কোনটো অনুসৰ্গ লগ লাগে অপাদানকাৰকত পঞ্চমী বিভক্তি যদি ব যুক্ত হয় তেতিয়া কোনটো অনুসৰ্গ লগ লাগে সুধিছে ত' এইটো হৈ যাবগৈ অপশ্যন বি পৰা অনুসৰ্গ লগ লাগে নেক্সট কুৱেশ্যনটো হৈছে বিপদৰ পৰা সাৱধান বাক্যটোত কি কাৰক আছে ঠিক আছে বিপদৰ পৰা সাৱধান যিটো বাক্য আছে সেই বাক্যটোত কি বিভক্তি চৰি কি কাৰক আছে ত' এইটো হৈছে অপশ্যন বি অপাদানকাৰক আছে ঠিক আছে বিপদৰ পৰা সাৱধান এই বাক্যটোত অপাদানকাৰক আছে নেক্সট কুৱেশ্যনটো হৈছে কৰ্টাকাৰকত অকৰ্ম ক্ৰিয়া থাকিলে কি বিভক্তি লগ লাগে ঠিক আছে কৰ্টাকাৰকত যদি অকৰ্ম ক্ৰিয়া থাকে তেতিয়া কি বিভক্তি লগ লাগে তো ইয়াৰে ভিতৰত ৰাইট এন্সাৰটো অপশ্যন চি বিভক্তি উজ্জ্বল হৈ থাকে অৰ্থাৎ বিভক্তিটো লুকাই থাকে নেক্সট কুৱেশ্যনটো হৈছে মই ৰীতাক টেনিছ খেলিবলৈ শিকাইছোঁ বাক্যটোত শিকাইছোঁ কোন প্ৰকাৰৰ ক্ৰিয়া হয় ঠিক আছে এই শিকাইছোঁটো কোন প্ৰকাৰৰ ক্ৰিয়া ক্ৰিয়া হয় ত' ইয়াৰে শুদ্ধতৰ লৈ যাব অপশ্যন চি পাচনিক্ৰিয়া হয় নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো পাচনিক্ৰিয়া গঠন কৰা প্ৰত্যয় ঠিক আছে পাচনিক ক্ৰিয়া গঠন কৰা প্ৰত্যয় কোনটো হয় ত' এইটো যাব অপশ্যন এ ৱা প্ৰত্যয়টো ঠিক আছে ৱা প্ৰত্যয়টো পাচনিক ক্ৰিয়া গঠন কৰা প্ৰত্যয় হয় নেক্সট কুৱেশ্যনটো হৈছে অসমীয়া ভৱিষ্যত কালৰ তৃতীয় পুৰুষৰ ক্ৰীড়া বিভক্তি কোনটো হয় ঠিক আছে ভৱিষ্যত কালৰ তৃতীয় পুৰুষৰ ক্ৰীড়া বিভক্তি যদি সোধে তো এইটো হ'ব অপশ্যন ডি ইব ঠিক আছে এই ইবটো হৈছে ভৱিষ্যত কালৰ তৃতীয় তৃতীয় পুৰুষৰ ক্ৰিয়া বিভক্তি নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো কৰণ কাৰকত ব্যৱহৃত নোহোৱা বিভক্তিৰ চিন কৰণ কাৰকত ব্যৱহৃত ব্যৱহৃত নোহোৱা বিভক্তিৰ চিনটো সুধিছে তো এইটো হৈ যাব অপশ্যন এ ক ঠিক আছে মনত ৰাখি থ'ব এইটো নেক্সট কুৱেশ্যনটো হৈছে দুখীয়াক দান কৰিবা এই বাক্যটোত কি কাৰক আছে দুখীয়াক দান কৰিবা বাক্যটোত কি কাৰক আছে তই থৈ যাব অপশ্যন চি সম্প্ৰদান কাৰক আছে নেক্সট কুৱেশ্যনটো হৈছে অধিকৰণ কাৰকত তৰ বাহিৰে কেতিয়াবা আন কি বিভক্তি যুক্ত হোৱা দেখা যায় অধিকৰণ কাৰকত তৰ বাহিৰে কেতিয়াবা বেলেগ বিভক্তিও যুক্ত হয় চ' সেইটো কি হয় তই থৈ যাব অপশ্যন বি এ বিভক্তিও কেতিয়াবা দেখা যায় নেক্সট কুৱেশ্যন ব্যঞ্জনান্ত শব্দত কৰ্মকাৰকত কি বিভক্তি লগ লাগে ব্যঞ্জনান্ত শব্দত কৰ্মকাৰকত কি বিভক্তি লগ লাগে তইটো যাব অপশ্যন বি অবিভক্তি লগ লাগে নেক্সট কুৱেশ্যন অসমীয়া স্বৰূপ বৰ্তমান কালৰ প্ৰথম পুৰুষৰ ক্ৰিয়া বিভক্তি কোনটো হয় অসমীয়া স্বৰূপ বৰ্তমান কালৰ প্ৰথম পুৰুষৰ ক্ৰিয়া বিভক্তি কোনটো তই এইটো হ'ব অপশ্যন বি এইটো অপশ্যন বিধ এইটো চি হ'ব অপশ্যন চি ইচু বুজি পাইছে কি কৈছোঁ অসমীয়া স্বৰূপৰ বৰ্তমান কালৰ প্ৰথম পুৰুষৰ ক্ৰিয়া বিভক্তি হৈছে ইচু নেক্সট কুৱেশ্যন অসমীয়া ভাষাৰ নিত্য বৰ্তমান কালৰ তৃতীয় পুৰুষৰ ক্ৰিয়া বিভক্তিটো কোনটো হয় নিত্য বৰ্তমান কালৰ তৃতীয় পুৰুষৰ ক্ৰিয়া বিভক্তিটো যদি সোধে চ' এইটো হ'ব অপশ্যন ডি এ নেক্সট কুৱেশ্যনটো হৈছে কৰ্তাকাৰকত অকৰ্মক ক্ৰিয়া থাকিলে কি বিভক্তি লগ লাগে কৰ্টাকাৰকত অকৰ্মক বিভক্তি লগ লাগিলে থাকিলে কি বিভক্তি লগ লাগে ছ' এইটো হ'বগৈ অপশ্যন চি বিভক্তি উজ্জ্ব হৈ থাকে অৰ্থাৎ বিভক্তিটো আমি লুকাই থাকে এইটো পাইছিলোঁ এই কুৱেশ্যনটো ৰিপিট হৈছে ছ' এইটো ভালকৈ মনত ৰাখি ল'ব নেক্সট কুৱেশ্যনটো কিছে ল'ৰাবোৰে ফুটবল খেলিছে এই বাক্যটোত কি কাৰক আছে ল'ৰাবোৰে ফুটবল খেলিছে এই বাক্যটোত কি কাৰক আছে ছ' এইটো হ'ব অপশ্যন বি কৰ্মকাৰক আছে হৈছে কাম এটা কাৰোবাৰ দ্বাৰা সম্পন্ন হোৱা বুজালে কি কাৰক হয় ঠিক আছে কোনো এটা কাম যদি কাৰোবাৰ দ্বাৰা সম্পন্ন কৰা বুজাই তেতিয়া তাত কি কাৰক হ'ব তইটো যাব অপশ্যন বি কৰণ কাৰক নেক্সট কুৱেশ্যনটো হৈছে মই হাত ধুই কিতাপ পঢ়িম বাক্যটোত ধুইটো কোন প্ৰকাৰৰ ক্ৰিয়া মই হাত ধুই হাত মুখ ধুই কিতাপ পঢ়িম ত' এই বাক্যটোত ধুইটো কোন প্ৰকাৰৰ ক্ৰিয়া হ'ব চ' এইটো হৈ যাবগৈ অপশ্যন বি অসমাপা ক্ৰিয়া হয় নেক্সট কুৱেশ্যনটো হৈছে মই কলটো খাই পেলালোঁ বাক্যটোত খাইতো কি ক্ৰিয়া হয় ঠিক আছে মই কলটো খাই পেলালোঁ এই বাক্যটোত খাই কি ক্ৰিয়া হ'ব তো এইটো হৈ যাব অপশ্যন চি মূল ক্ৰিয়া হ'ব নেক্সট কুৱেশ্যনটো হৈছে অলপ পৰিমাণ বুজোৱা এটা প্ৰত্যয় হ'ল ঠিক আছে অলপ পৰিমাণ বুজোৱাৰ প্ৰত্যয়টো কোনটো হয় তই থৈ যাব অপশ্যন ডি খেৰা নেক্সট কুৱেশ্যনটো হৈছে অসমীয়া স্ত্ৰি প্ৰত্যয়ৰ এটা এটা হ'ল ত' ইয়াৰে ভিতৰত কোনটো অসমীয়া স্ত্ৰী প্ৰত্যয় এটা উদাহৰণ হয় তই থৈ যাব অপশ্যন এ দীৰ্ঘ নেক্সট কুৱেশ্যনটো হৈছে সৰহ শব্দৰ স্ত্ৰীলিংগ হ'ল সৰহ যিটো শব্দ আছে তাৰ স্ত্ৰিলিংগৰ ৰূপটো কি হয় ত' ইয়াৰে শুদ্ধতৰ হ'ব অপশ্যন চি ভেলেংগী ঠিক আছে মনত ৰাখি থ'ব হৰ শব্দৰ স্ত্ৰিলিংগটো হৈছে ভেলেংগী নেক্সট কুৱেশ্যনটো হৈছে ক্লিবলিংগক স্ত্ৰিলিংগ কৰা ৰূপটো কোনটো হয় ক্লিবলিংগক স্ত্ৰিলিংগ কৰা ৰূপ এটা হ'ল ছ' এইটো হৈ যাব অপশ্যন চি কাৰলি নেক্সট কুৱেশ্যনটো হৈছে ৰহিমে কামটো কৰি পেলালে এই বাক্যটোত পেলালে কোন প্ৰকাৰৰ ক্ৰিয়া হয় ঠিক আছে ৰহিমে কামটো কৰি পেলালে ত' ইয়াত এটা ক্ৰিয়ালগ লাগিছে যিহেতু এই পেলালেটো কোন প্ৰকাৰৰ ক্ৰিয়া হ'ব তই ধৰি যাব অপশ্যন বি সহায়কাৰী ক্ৰিয়া নেক্সট কুৱেশ্যন মানুহজনে হাঁহিছে ইয়াত হাঁহিছে কোন প্ৰকাৰৰ ক্ৰীড়া ঠিক আছে হাঁহিছেটো কোন প্ৰকাৰৰ ক্ৰিয়া হয় তই ধৰি যাব অপশ্যন এ অকৰ্মক ক্ৰিয়া হাঁহিছেতো অকৰ্মক ক্ৰিয়াৰ উদাহৰণ হয় নেক্সট কুৱেশ্যন অসমীয়া ভাষাত অনিয়মিত ক্ৰিয়া কেইটা অসমীয়া ভাষাত অনিয়মিত ক্ৰিয়া কেইটা সুধিছে ত' ইয়াৰে ভিতৰত শুদ্ধ অপশ্যন চি চাৰিটা ঠিক আছে এইটো চাৰি হয় চাৰি ইংৰাজীটোতো চাৰিটা আছে অনিয়মিত ক্ৰিয়াকেইটা আছে চাৰিটা আছে নেক্সট কুৱেশ্যন মানুহ বুজোৱা শব্দৰ অনাদাৰত ব্যৱহৃত বহু বচনৰ প্ৰত্যয়টো হৈছে তই হৈ যাব কয় অপশ্যন চি বুৰ ঠিক আছে মানুহ বুজোৱা মানুহৰ মানুহৰ পিছত কি লাগে বহু বচন হ'লে বুৰ লাগে যেনে মানুহ বুৰ বুলি যে কওঁ সেইটো নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো বহু বচন প্ৰত্যয় নহয় তলৰ কোনটো বহু বচন প্ৰত্যয় নহয় সুধিছে তই ইয়াৰে ভিতৰত সুদ্ধ অপশ্যন এ জাউৰী জাউৰীটো বহু বচন প্ৰত্যয় নহয় নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো একবাচনাত্মক প্ৰত্যয় নহয় কোনটো একবাচনাত্মক প্ৰত্যয় নহয় তইটো হ'ব অপশ্যন ডি বুৰ বুৰটো একবাচনাত্মক প্ৰত্যয় নহয় নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো অনিয়মিত ক্ৰিয়া নহয় তলৰ কোনটো অনিয়মিত ক্ৰিয়া নহয় সুধিছে তই থৈ যাব অপশ্যন ডি কৰটো কৰটো অনিয়মিত ক্ৰিয়া নহয় নেক্সট কুৱেশ্যন স্বভাৱত হোৱা পুলিংগ হ'ল স্বভাৱতে হোৱা পুলিংগটো কোনটো হয় তই থৈ যাব অপশ্যন এ ব্ৰহ্মপুত্ৰ নেক্সট কুৱেশ্যন তলৰ শব্দবোৰৰ পুলিংগ কোনটো তলত চাৰিটা শব্দ লিখিছা তো এই চাৰিটাৰ ভিতৰত কোনটো পুলিংগ হ'ব তই আমি যদি ভালদৰে চাওঁ এইটো অপশ্যন ডিটো হ'ব সাধু সাধুটো পুলিংগ নেক্সট কুৱেশ্যন দুটা দুটা স্ত্ৰীলিংগৰ ৰূপ থকা শব্দটো হ'ল তো দুটা দুটা স্ত্ৰীলিংগৰ ৰূপ থকা কোন স্ত্ৰিলিংগ ৰূপ থকা শব্দটো কোনটো হয় তো এইটো হৈ যাব অপশ্যন এ বিৰালি নেক্সট আৰু লাষ্ট কুৱেশ্যনটো চাওক গুণ বুজোৱা আকাৰ্ত শব্দত স্ত্ৰিলিংগত কি প্ৰত্যয় হয় গুণ বুজোৱা আকাৰ্ত শব্দত স্ত্ৰীলিংগত কি প্ৰত্যয় হ'ব তো এইটো হৈ যাব অপশ্যন চি দীৰ্ঘ প্ৰত্যয় লগ লাগে চ' আজি ভিডিঅ'টোৰ কুৱেশ্যনখিনি যদি ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব আৰু যদিহে আপোনালোকৰ ডি এল এডৰ ইম্পৰ্টেণ্ট পি ডি এফ খিনি লাগে অল ছাবজেক্টৰ তেতিয়াহ'লে আমাক এই নম্বৰটোত হোৱাটছআপত মেছেজ কৰিব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এই নাম্বাৰটোত মেছেজ কৰি আপোনালোকে কেৱল নাইণ্টি নাইন টকা পে' কৰিলে আমি আপোনালোকক ডি এল এডৰ সম্পূৰ্ণ ছাবজেক্টৰ নোটছখিনি দি দিম আৰু আজিৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ